বেলেগ ভৰাইছ দেখোন তই ৰিবন টানিছ তাৰমানে ন We've lost track of time, don't know how to feel, but I'm not sorry. I'm lost in your eyes, are you even real? But don't you worry, I'm not looking for the one, no, I just want. এয়া তেলতে দিছোঁ চপ কৰি ৰখা পিঁয়াজ আৰু পিঁয়াজখিনি ভালকৈ ভাজি ল'ম আৰু এয়া আন্দাজমতে দিছোঁ হালধিৰ গুড়ি ধনিয়া গুড়ি জিৰা গুড়ি ৰেড চিলি পাউডাৰ আৰু গৰম মছলা আৰু বাকী মছলাও আপোনালোকে দিব পাৰে যি যি ভাল পায় এয়া দিছোঁ বইল কৰি ৰখা আলু অলপ পিটিকি দিছোঁ এতিয়া আলুখিনি মছলাখিনিৰ লগত ভালকৈ ভাজি ল'ম মিক্স কৰি আৰু এয়া দিছোঁ সোৱাদ অনুসৰি নিমখ ইয়াৰ লগতে গাজৰ কেপচিকাম বা বিটো দিব পাৰি সৰু মিহিকৈ কাটি বা পিহি লৈ আৰু ইহঁতি খাই ভাল নাপায় কাৰণে মই নাই দিয়া এয়া আমাৰ আলুখিনি ৰেডি হৈ গ'ল এতিয়া ঠাণ্ডা হ'বলৈ এখন প্লেটত নমাই থ'ম এতিয়া বনাবলৈ আৰম্ভ কৰিছোঁ ইমান গৰমত আচলতে আলু পৰঠা বনাবলৈ মন নাযায় কিন্তু ইহঁতৰ আলু পৰঠা বনালে একো কমপ্লেইন নাথাকে চুপচাপ খায় সেইকাৰণে বনাই দিছোঁ আৰু আলু পৰঠা বনালে ডাইৰেক্ট বইল আলুখিনি দিয়াতকৈ আৰু আলুখিনি যদি এনেদৰে মছলাৰ সৈতে ভাজি লোৱা হয় তেতিয়া খাবলৈ বেছি ভাল হয় পৰঠা বনাওঁতে মই সদায় ৰিফাইনৰ সলনি ঘিহে ব্যৱহাৰ কৰোঁ তেতিয়া টেষ্টটো বেছি ভাল হয় আৰু মোৰ যে বাওঁ হাতখনত দাগটো দেখিছে সেইটো গৰম প্ৰেছাৰত হাতখন লাগি হ'ল তেনেকুৱা আৰু আমাৰ মহিলাসকলৰ প্ৰায় তেনেকুৱা হয় পাকঘৰত এনেকুৱা খুটুং খাটাংবিলাক মাছ ভাজোতে আৰু লুচি ভাজোতেতো গৰম তেল পৰা আছে আৰু সেইটো কমন আৰু আপোনালোকৰো তেনেকুৱা হয় নিশ্চয় হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল মই সংগীতা আৰু মোৰ চেনেল সংগীতাজ ব্লগ লাইফলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে মোৰো ভালেই আৰু আজি ৰাতিপুৱা খাবলৈ বনালোঁ আলু পৰঠা আৰু ইহঁতি খেলি আছেগৈ ইহঁতক খাবলৈ মাতি আনোগৈ আৰু ক'ত খেলিছে আৰু কি খেলিছে চাওঁগৈচোন ব'লক এয়া ঘৰৰ ছাইডৰে এটা ৰুমত খেলি আছেগৈ তাহাঁতি এয়া এফালে পূৰা খেলি মেলি হৈ আছে চাইকেল টাইকেল এইবিলাক চব আছে আৰু এইফালে দি আছে ৰাস্তাটো আৰু ইয়াৰে ছাইডৰ ৰুমটোত খেলি আছে তাহাঁতি ঐ খাবলৈ ৰেডি হৈ আছে ব'ল এয়া তাহাঁতি কেৰম বৰ্ড খেলি আছে আৰু মাজে মাজে খেলি থাকে সিহঁতি এনেকৈ ৰবি আজি ময়ো অকণ মাৰোঁ খাবলৈ কিন্তু ৰেডি কৰি থৈছোঁ দেই আৰু আজি কি আছে গম পাইছে নাই খাবলৈ আজি কি আছে ক ঠিকে তহঁতি ভাল ইমাজিন কৰিছ দেই আলু পৰঠা আছে আজি ইয়াকে মাৰ আৰু ময়ো দুচাটমান মাৰি থৈ যাম মই কিন্তু খেলিলে আৰু তহঁতি দুইটা হাৰিবি মই একদম উস্তাদ ভালকৈ জীয়া ধুনুটো একেবাৰে উস্তাদ জীয়াও উস্তাদ কিন্তু মই আকৌ তহঁতৰ দুটাতকৈ উস্তাদ মই একেটা চাদতে 5টা গুটি ভৰাই দিয়া মানুহ আকৌ দেই বাজি মাৰিবি নহয় বাজি মাৰিব পাৰ মই আচলতে ভালকৈ নোৱাৰোঁ সেইকাৰণে কৈ আছোঁ চাবি নি জীয়াই সোমোৱাইছে দেই বাই টিকলি কম নহয় মই একেলগে সোমোৱাই দিবি 3টামান সোমালে অলপতে জীয়া ভালকৈ বেলেগ ভৰাইছ দেখোন তই ৰিবন টানিছ তাৰমানে ন ডাঙৰ ডাঙৰ কথা কৈ আছিলা চাওঁ এতিয়া কি কৰা ৱাহ এই সৰু ছোৱালীৰ লগত বা তেনেকৈ কৰিব লাগে দে
তোমাৰ চব অলপতে অ' তই কৈ কেলে বগা মাৰিলি আকৌ তোৰ কলাহে এখন কিবা খেল হৈছে অ' বঢ়িয়া বঢ়িয়া এটাও নহ'লে বঢ়িয়া এতিয়া হ'ব আৰু দেই খেল সামৰ আৰু এতিয়া খাবলৈ ব'ল দেই অজিয়া চলো আজাম এয়া মই ছাগলী মাংস বনাবলৈ লৈছোঁ আৰু ইয়াতে দিছোঁ প্ৰথমে তেলতে তেজপাত এখিলা আৰু লং ইলাচি আৰু ডালচেনি অকণমান আৰু ভালকৈ অকণমান ভাজি লৈছোঁ আৰু ইয়াতে মই এতিয়া দিছোঁ চপ কৰি ৰখা পিঁয়াজ আৰু মই 3টা পিঁয়াজ দিছোঁ মিডিয়াম চাইজৰ আৰু ভালকৈ এতিয়া পিঁয়াজখিনি ভাজি ল'ম পিঁয়াজখিনি আধা ভজা হওঁতে ইয়াত দিছোঁ এতিয়া আদা নহৰুৰ পেষ্ট 1 চামুচ এয়া পিঁয়াজখিনি ধুনীয়াকৈ ভাজ খালে আৰু এতিয়া ইয়াতে দি দিছোঁ মাংসখিনি আৰু মাংসখিনিত মই এতিয়ালৈকে একো দিয়া নাই প্লেইনকৈ মাংসখিনি এতিয়া দি দিছোঁ ভাজি ল'ম ভালকৈ এয়া এতিয়া ইয়াত লৈছোঁ মছলা হালধি ধনিয়া জিৰা আৰু এয়া গৰম মছলা আৰু ছাগলী মাংস বনালে সদায় বহুত দেৰি ভাজিব লাগে তেতিয়াহে ইয়াৰ গুণটো নাইকিয়া হয় আৰু খাবলৈও ভাল হয় মাংসখিনি সোৱাদ অনুসৰি এতিয়া দিছোঁ নিমখ আৰু লগতে দিছোঁ ৰেড চিলি পাউডাৰ আধা চামুচ আৰু মই কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ একেবাৰে অপশ্যনেল অকল কালাৰটোৰ কাৰণে দিছোঁ এতিয়া মাংসখিনি প্ৰেছাৰৰ সাফৰখন লগাই ভালকৈ ভাজ খাবলৈ দিম এয়া চাওক মাংসৰ পৰা নিজে নিজে পানী ওলাইছে আকৌ ঢাকনখন লগাই দিম এতিয়া আগতে ফ্ৰাই কৰি ৰখা আলু কেইপিচমান দি দিছোঁ আৰু এয়া চাওক মাংসৰ কালাৰটো ধুনীয়াকৈ ওলাইছে পোন্ধৰ মিনিটমানৰ কাৰণে মাংসখিনি ভাজি ল'ম গেছৰ জুইটো মিডিয়াম কৰি আৰু মাংসখিনিৰ পৰা যেতিয়ালৈকে তেল ওলাই নাহে তেতিয়ালৈকে আমি ভাজি থাকিম এয়া ধুনীয়াকৈ তেল ওলাই আহিছে আৰু মাংসখিনিও ভাজ খালে আৰু এতিয়া ইয়াতে মিলাই দিছোঁ গৰম পানী ইয়াত গৰম পানী মই অকণমান বেছিকৈ দিছোঁ যিহেতু জীয়াই মাংসৰ জোলটো খাই বেছি ভাল পায় এতিয়া প্ৰেছাৰৰ সাফৰখন লগাই 5 বা 6টা হুইচেল মাৰিবলৈ দিম আৰু মাংস ৰেডি হ'ব আৰু এইফালে চাওক এয়া আম এয়া হৈছে ঘৰুৱা আম আৰু এয়া কিনা আম আৰু এতিয়া যিহেতু আমৰ বতৰ সেইকাৰণে যিমান পাৰে খাব বতৰৰ বস্তু আৰু ফলৰ ৰজা আম আমিও খাওঁ আৰু আপোনালোকেও খাওক যিমান পাৰে মোৰটো খুবেই প্ৰিয় আম আৰু আমাৰ ইহঁতেও খাই আছে এইফালে আৰু আমাৰ মাংসখিনিও ৰেডি হৈ গ'ল এতিয়া প্ৰেছাৰৰ সাফৰখন খুলি লৈছোঁ আৰু এয়া ধনিয়া কেঁচা ধনিয়া অলপ কাটি দিছোঁ আৰু মাংসৰ জোল ৰেডি হৈ গ'ল আৰু খুব সহজতে বনাব পাৰি এনেদৰে সৰু ল'ৰা ছোৱালীক আপোনালোকে দিব পাৰে স্বাস্থ্যকৰ যথেষ্ট আৰু আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যিসকলে প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ' চাইছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি চাই ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ সকলো ঘৰতে সুৰক্ষিত হৈ সুস্বাস্থ্যৰে থাকক তাকেই কামনা কৰিছোঁ পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই We've lost track of time. Don't